মই নাই এইবোৰ কাম কৰি ফুৰিবলৈ ফাৰ্ষ্ট অফ অল এইটো তাৰ বিজনেছ হয়। মই প্ৰথমতে কৈছোঁ তাৰ বিজনেছৰ লগত মোৰ একো সম্পৰ্ক নাই, মোৰ নিজৰ এটা ব্যস্ত জীৱন আছে। তাৰ মাজত মই আৰু গৈ পেলাই মান ঠিক আছে, যদি এইটো অভিযোগ তেওঁলোকে তুলিছে মোক এনেকুৱা এজন মানুহ উলিয়াই দিলে হ'ল যোনে কয় যে মই তেওঁলোকক কৈছোঁ গৈ পেলাই ইনভেষ্ট কৰা। যদি এনেকুৱা এজন দুজন মানুহ যদি কোনোবাই যদি কয় তেন্তে মই এইখিনি মানি লওঁ। আৰু মোৰ জীৱনটো এনেই থকা জীৱন নহয়, যথেষ্ট কাম আছে। আৰু মই আকৌ এবাৰ কৈছোঁ মই বিশালক তাৰ কণ্ঠটোত সেইখিনি লাইনত যাবলৈহে তাক মই বেছিকৈ প্ৰভাৱ কৰিছিলোঁ। তুমি গান গোৱা, গান কৰা, আৰু মই তাক গান কৰিছোঁ, মই সেনেকৈ লগ পোৱা তাক। বাকী সি ট্ৰেডিং কৰে, তাৰ ইনভেষ্টাৰ্ছ কোন হয় মই কাকো চিনিও নাপাওঁ আৰু একো নাজানো। আৰু এইখিনি বিষয় তাৰ লগত যোনে কাম কৰে, হয়নে, তাৰ লগত অফিচত যোনে কাম কৰে তাৰ লগত ডেফিনেটলি তাৰ কোনোবা কোনোবা মানুহটো আছে, সেই তেওঁলোকেহে আনচাৰ দিব পাৰিব মোক কিয় সুধিছে। আৰু মোৰ মানে মোৰ ইণ্ডাষ্ট্ৰীৰ মানুহৰ লগতো কোনো ভাল নহয়, ভাল হোৱাত নাই আজি মোৰ এনেকুৱা অৱস্থা নহয়। 10টা মানুহ উঠি পেলাই মোৰ মোৰ সৈতে কথা ক'লেহেঁতেন, কোনোতো কোৱা নাই, চবেইতো মোক চিনি নাপাওঁ বুলিয়ে কৈছে দেখোন এতিয়া। তো সেনেকুৱা মানুহক মই মোৰ মই ক'লোঁ বুলি তেওঁলোকে গৈ পেলাই পইচা ৰাখিব, এতিয়া যোনে মোৰ কাৰণে ষ্টেণ্ডে নাই লোৱা কোনো, যদি এনেকুৱা কোনোবা মানুহ আছে তেন্তে মিডিয়াৰ কি এইটো পাৱাৰ নাই নেকি গৈ পেলাই সুধিবলৈ যে কওক আকৌ, এনেকুৱা যদি প্ৰুফ থকা নাই তেতিয়া লগাওক এলিগেশ্যনছ। মই সেইটোৱেতো চিঞৰি চিঞৰি কৈছোঁ যে একো প্ৰুফ নথকাকৈ এলিগেশ্যনছ কিয় লগাইছে। যদি মোৰ সম্পত্তি দেখিছে, মোৰ যদি পইচা দেখিছে, মোৰ যদি এনেকুৱা ক্লায়েণ্টছ দেখিছে, মই যদি সুন্দৰী হৈ পেলাই সেয়া কাম কৰি থাকোঁ তেন্তে উলিয়াই দিলে হ'ল ন, ইমান 7 দিনে উলিয়াব নোৱাৰিলে নেকি? অকল যে অকল উইদাউট তথ্য অকল নিজে কথাবোৰ কৈ থাকিলে, হেডলাইন মোৰ ফটো লগাই মোৰ ভিডিঅ' লগাই পেলাই মানুহ দুটামান মাতি পেলাই কৰি দিলে হ'ল, চবেইতো ক'বই ন, কোনোতো মোক ভাল পাইতো নিচিনাটো লগা নাই, ভাল পোৱা নাই, ছাপোৰ্টত 10জন মানুহ থিয় হ'লহেঁতেন ইণ্ডাষ্ট্ৰী, যদি চব মানুহ মোৰ ইমান চিনাকি হ'লহেঁতেন ইমান ভাল, আৰু মোৰ বহুত কাম হ'লহেঁতেন, মই যি কৰিছোঁ নিজে কষ্ট কৰি ইণ্ডিভিজুৱেলি কাম কৰি আছোঁ, কোনো দেখোন চিনি নাপাওঁ বুলিয়ে কৈছে। যিমানবোৰ লিষ্ট ওলাইছে এইজন ইনভেষ্টাৰ সেইজন ইনভেষ্টাৰ কিবা ইনভেষ্টাৰ, তেওঁলোকে দেখোন চিনি নাপাওঁ বুলিয়ে ক'লে, মোকে চিনি নাপায় দেখোন, বিশাল ফুকনকে চিনি নাপায়। তাৰপিছত কৰ মই ক'ৰ পৰা ইনভেষ্টাৰ জানি দিম, ইমান চিম্পল লজিকটো ওলাই আছে মুখে মুখে, আকৌ আকৌ কৈছে মই আনি দিছোঁ, ক'ৰ পৰা আনি দিম মই, নথি পত্ৰ দেখুৱাওক প্ৰুফ, মুখৰ আগত আনি দিলে ক'ব নহয়, মিছা কথাটো নকয়, চিম্পল।